কাৰ এনেকৈ এডভেঞ্চাৰ বাইকবোৰ কেনেকৈ কণ্ট্ৰল কৰে বা কেনেকৈ ৰাইড কৰিব লাগে তাৰ ওপৰত এটা ভিডিঅ' বনাম বুলি ভাবিছোঁ। মানে মই নিজেও ভালকৈ চলাব নোৱাৰিছিলোঁ, কিন্তু মই এতিয়া প্ৰায় 8-9 মাহ চলাই পেলাই এতিয়া আপোনাৰ লগত মই এক্সপিৰিয়েঞ্চটো শ্বেয়াৰ কৰিম। মানে কেনেকৈ এডভেঞ্চাৰ বাইক হেণ্ডেল কৰিব লাগে আৰু বিগিনাৰ্ছে কেনেকৈ এই বাইকখন চলাব লাগে, নে প্ৰথম মানে যোনখিনি শিকিব বিচাৰে ডাইৰেক্ট এখন বাইকলৈ মানে শ্বিফ্ট হ'ব লাগে নে নালাগে সেইটো কম। তো কি কি মানে পইণ্ট বাইকটো চলাওঁতে নটিচ কৰিব লাগে সেইখিনি আজি চব কম। তো আপোনালোকে আজি ভিডিঅ'টো চাই থাকিব। তো ফাৰ্ষ্টলি মই কম মানে ডাইৰেক্ট ফাৰ্ষ্ট কম মানে যোনখিনি প্ৰথম বোলে বাইক লৈছে ডাইৰেক্ট এনেকৈ এডভেঞ্চাৰ বাইকলৈ শ্বিফ্ট হ'ব নালাগে। অলপ মানে তো এই বাইকটো অলপ মানে হেভি গাড়ী হয়, মানে বাইক পুৰা ৱেইটটো বেছি থাকে। তো তেওঁলোকে প্ৰথম ডাইৰেক্ট এডভেঞ্চাৰ বাইক মানে চলাম শিকিম বুলি হেৰি কৰিব নালাগে, মানে নিজে মানে 100cc বা 200cc ভিতৰত বাইক নিজে প্ৰথম চলাব ট্ৰাই কৰিব লাগে। তাৰপৰা যদি সেইখন মানে 100cc বা 200cc পৰা 200cc বাইক চলাই তেতিয়া নিজৰ মানে নিজৰ কনফিডেন্সটো আহিব যে মই মানে ব্ৰেকিং চেকিং এনেকুৱা চবতে আহি মানে পাৰফেক্ট হ'লোঁ, তেতিয়া এনেকুৱা বাইকলৈ শ্বিফ্ট হ'ব লাগে। মানে আমাৰ বহুতে কি কয় পুৰা বাইকটো মানে পালোঁ বুলি পুৰা জোচত চলাই দিয়ে প্ৰথম তেতিয়া নহ'ব নেকি, এনেকুৈ জোচত চলাব নালাগে, ফ্ৰী ৰাস্তা পালে চলাব লাগে। বাইকটো মেচিনেৰ বস্তুটো মানে গাই আজি চাগে মোৰ কথাবোৰ ভালকৈ কোৱা হোৱা নাই, বহুত দিন মই মানে ব্লগ বনাবলৈ এৰি দিছিলোঁ। তো আজি বহুত দিনৰ মূৰত বনাইছিলোঁ, চাগে মোৰ কপাৰ হোৱা নাই কথা কোৱাবোৰ। তাকো এইটো আপোনালোকে এডজাষ্ট কৰিব আৰু এনেকৈ চলিব লাগিব, ইমান ভালকৈ দাদাটো কেনেকৈ কথা কয়। ট্ৰাই কৰি আছোঁ ভাল ভাল ব্লগ দিব বুলি। আৰু ছেকেণ্ডলি ক'ব বিচাৰিছোঁ যেতিয়া এডভেঞ্চাৰ বাইক চলাব তেতিয়া তাই পটককৈ গৈ তেতিয়া ফাৰ্ষ্ট গিয়াৰ লগাই যদি এক্সিডেণ্টৰ পৰা দি দিয়া হয় তাইক বাইকত শুই দি উঠি যায়। তো